পুনৰবাৰ আৰ্টছ কিটচেনৰ আন এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি মই পুনৰবাৰ কেপচিকাম আৰু চিকেন ৰেচিপি এটা লৈ আহিছোঁ। যদি ভিডিঅ'টো ভাল পায় লাইক কমেণ্ট কৰিব আৰু বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰি দিব। আৰু মোৰ এই চেনেলটোলৈ যদি পোনপ্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব। তেতিয়া মোৰ আহিব লগা ভিডিঅ' নটিফিকেশ্যন আপোনালোকে সময়মতে পাই থাকিব। আহকচোন আজি মই এই ৰেচিপিটো বনাবৰ বাবে কেনেকৈনো কি কৰিলোঁ তাকে দেখুৱাওঁ। প্ৰথমে মই আলু কাটি লৈছোঁ, ভালদৰে ধুই মেলি লৈছোঁ এইখিনি। এইফালে বিলাহী এটা কাটি লৈছোঁ, পিঁয়াজ কাটি লৈছোঁ, জলকীয়া দুটা লৈছোঁ, আদা অকণমান, আৰু আজিকালি পিঁয়াজৰ পাত এভেইলেবল তাৰো লৈ লৈছোঁ কেইখিলামান। এই কেপচিকাম লৈ লৈছোঁ, এইফালে নহৰু লৈছোঁ আৰু মাংস এইখিনি লৈ লৈছোঁ। আৰু এখন কেৰাহী পাতি তাত তেলখিনি গৰম হ'বলৈ দিছোঁ। এতিয়া মই ইয়াতে পিঁয়াজখিনি দি দিছোঁ তেলখিনি গৰম হ'লত। এইখিনি ৰঙচুৱা পৰালৈকে ভাজি ল'ম। এইখিনি প্ৰায় সিজি গৈছে। এতিয়া মই ইয়াতে মাংস অকণ দি দিম আৰু এইখিনি অকণমান লৰাই ইয়াতে নহৰু আৰু আদা সৰু সৰুকৈ কাটি লৈছোঁ, তাকো দি দিছোঁ। আপোনালোকে পেষ্ট হিচাপেও দিব পাৰে। এতিয়া মই ইয়াতে নিমখ প্ৰয়োজন অনুসৰি 1 চামুচ দি দিছোঁ আৰু হালধি 1 চামুচো দিছোঁ আৰু ভালদৰে লৰাই ল'ম। আৰু মই মছলা ইউজ কৰা নাই, আপোনালোকে ইউজ কৰিব পাৰে। আৰু কাটি থোৱা বিলাহীখিনি দি দিছোঁ আৰু এইখিনি অকণমান লৰাই ল'ম। এতিয়া মই কেপচিকামখিনি দি দিলোঁ আৰু এইখিনি অকণমান ভালদৰে লৰাই ঢাকোন এখন লগাই ঢাকি দিম অলপ দেৰিৰ কাৰণে। এইখিনি অলপ অলপ সিজিছেই। এতিয়া মই ইয়াতে কাটি লোৱা আলু অকণমানো দি দিম আৰু কাটি থোৱা জলকীয়াকেইটা দি দিম আৰু পিঁয়াজ পাতখিনিও দি দিছোঁ কাটি লোৱা আৰু ভালদৰে লৰাই অলপ দেৰিৰ কাৰণে ঢাকি দিম। এয়া আমাৰ কেপচিকাম চিকেন তৈয়াৰ হৈ গৈছে। আপোনালোকে কেনেকুৱা পালে জনাব। যদি ভাল পালে লাইক কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ধন্যবাদ।